এটা নির্বাচনত ছয়ত্ৰিশ নং হৰিচাঙা সমষ্টিত আপোনালোকে ভোট কাক দিব? কিয় নাঙলত? কিয় নেকি নাঙলত দিম? কেনেকে নাঙল এই যেতিয়ালৈকে সরকাৰ হৈছে তেতিয়ালৈকে আমাৰ একো বস্তু দিয়া নাই। রাস্তা ঘাটৰ উন্নতি হোৱা নাই, কোনো একো কাম হোৱা নাই। সেইকাৰণে হৈছে, অলপ অলপ হৈছে, যিহেতু কৰিছে সিহঁতেই খাইছে টকা পইচা। সাধাৰণ ৰাইজে একো পোৱা নাই, সাধাৰণ ৰাইজে একো পোৱা নাই। ট্ৰেক্টৰকে ভাল পাই আছে, ট্ৰেক্টৰকে দিম বুলি। কিয় নাঙলত? কিয় নাই ট্ৰেক্টৰতে ভাল পাই আছে, ট্ৰেক্টৰতে ভোট দিব লাগিব। আপোনালোকে ভোট কাক দিব? এই ট্ৰেক্টৰতে দিম দে আমি। কিয় নাঙল? নাঙল কি? আপোনালোকে ভোট কাক দিব? ভোট কাক দিব? ট্ৰেক্টৰতে দিম দে আমি। ভোট কাক দিব? ট্ৰেক্টৰতে। কিয় নাঙলত? কিয় নেদে পৰিৱৰ্তন পোৱা নাই বুলি? আমি 17 বছৰে বিপিএফে দখল কৰিছে জাগা, আপোনালোকৰ ঠাই ৰাস্তা উন্নতি হৈছে না? ক'ত ভোট দিব? ভোট কাক দিব? ভোট কাক দিব? আপোনালোকে ভোট নাঙলক কিয় নেবে? নাঙলত এতিয়া হাল মৰা নাই না, এতিয়া হাল মাৰিব লাগে। আপোনালোকে খেতি পথাৰত নাঙল নাই, আপোনালোকে পৰিৱেশ দখল কৰিলে আপোনালোকে কি সুবিধা পাইছে? একো সুবিধা পোৱা নাই। আহি থকা ভোট কাম কাক দিব? এতিয়া ইউপি বিলাক দিম। ৰাস্তাটো হ'ব, তুমি ৰাণীপুখুৰী অঞ্চলত ইউথ ইউথ হিচাপে তোমালোকে কি বিচাৰ হ'ব হ'ব লাগে? এম পি চাম যাব লাগে, স্কুলত যাব লাগে, স্কুলত যাতে বহুত সুবিধা হয়, কেতিয়াবা আমি ৰাস্তাই খোজকাঢ়ি যাব লাগে। পৰিৱৰ্তন ভাল লাগে, চৰকাৰ বিচাৰে না হাগ্ৰামা চৰকাৰ বিচাৰে? প্ৰমোদ বৰা বিচাৰে।